নমস্কাৰ এটা নতুন ভিডিঅ'লৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ আশা কৰোঁ আপোনালোক সকলো ভালে আছে আৰু ময়ো বাৰু ভালে কুশলে আছোঁ মাতটো শুনি গম পাইছে চাগে অকণমান মানে গাটো বেয়া মাতটো অলপ ভাঙিছে বহিছে কাৰণ ঠাণ্ডা বহুত কালিৰ দিনটো যিহেতু ঘৰত নাম এটা পাতিছিলোঁ নাম এভাগ খুব ধুনীয়াকৈ আপোনালোকে নামভাগ চালেই কেনেকুৱা ধৰণৰ হৈছিলে আৰু সেই নামভাগত মানে কি যিহেতু ঘৰত ধুনীয়া এটা অনুষ্ঠান কৰিছোঁ ৰাতিপুৱাৰ পৰা সেই সন্ধিয়ালৈকে খালী ভৰিয়ে আছোঁ গতিকে মানে ঠাণ্ডাটো অলপ বেছিয়ে লাগি গ'ল আৰু যিহেতু ইমান দূৰৰ পৰা যাত্ৰা কৰি পেলাই আহিছিলোঁ পাঁচদিনৰ উজনি অসমৰ গতিকে পানীখিনিও অলপ সলনি হৈছিলে সেইকাৰণে অকণমান গাটো অসুখ আজি ভাবিছিলোঁ ভিডিঅ' নিদিওঁৱেই নেকি তেনেকৈ এনে ভাবি আছিলোঁ আৰু একদম অসুস্থ গাটো তাৰপিছত ভাবিলোঁ নাই আকৌ আপোনালোক দুই এজনটো ৰৈয়ে থাকে নহয় জানো বহুত কেইজনে ৰৈ থাকে যে ভিডিঅ' এটা পাম সন্ধিয়া সময়ত সেইকাৰণে ভাবিলোঁ আজি বিশেষ একো কথা নাপাতোঁ কথা নকওঁ এনেই কথা পাতিম আপোনালোকৰ সৈতে যদিও লাইভ নহয় তথাপিও আপোনালোকে খা খবৰবিলাকেই ক'ব কমেণ্টযোগে কেনেকৈ ধৰণে আছে কি কথা আৰু এখিনি মই কৈ দিওঁ কথা এটা যে এইখন লৈছোঁ এইখন আৰনাই লৈছোঁ আৰু এইখন আৰনাই ক'ৰ পৰা আহিছে জানেনে এইখন আহিছে বঙাইগাঁৱৰ পৰা বঙাইগাঁৱৰ পৰা মই যেতিয়া ডিব্ৰুগড়ত আছিলোঁ তেতিয়াই মোক পষ্ট অফিচৰ পৰা ফোন আহিছিলে যে আপোনালৈ এটা পাৰ্চেল আহিছে স্পীড স্পীড প'ষ্ট এটা আহিছে আপুনি পাৰিলে ৰিচিভ কৰি ল'ব তাৰপিছত মই ক'লোঁ যে মই বাহিৰত আছোঁ আপোনালোকে দি যাবহি তাৰপিছত ঘৰত আহি তেনেকেই মই ঘৰত তাত থাকোঁতে মোৰ ঘৰৰ পৰা ফটো মাৰি দিলে যে এখন ধুনীয়া আৰণা এখন আহিছে আৰু আৰনা এখন দিছে আমাৰ বঙাইগাঁৱৰ পৰা মাইনাও গয়াৰী তেওঁ দিছে তো তেখেতক অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ মানে মোৰ ফালৰ পৰা শুভেচ্ছা মৰম আশীৰ্বাদ যি আছে চব দিছোঁ আৰু আৰু যিহেতু তেওঁৰ সৈতে তেওঁ আমাৰ হোৱাটছআপ গ্ৰুপৰ তেওঁ এগৰাকী প্ৰথমৰ পৰাই থকা সদস্য তেওঁ আৰু তেওঁৰ লগত মই ফোনত কথাও পাতি থাকোঁ আৰু তেওঁ যে ইমান ধুনীয়া এটা উপহাৰ দি দিব মোক বিহুৰ আগে আগে মই ভবা নাছিলোঁ আচলতে গতিকে তেওঁলৈ পুনৰবাৰ ধন্যবাদ জনাইছোঁ আৰু এইখিনি মৰমৰ কাৰণেই মানে খুবেই ভাল লাগে আপোনালোকে যে ইমানখিনি মৰম সন্মান আদৰ কৰে আৰু কথাটো কি মই ভাবিছোঁ যে মোৰ ওচৰে পাজৰে লোকসকলে মোক চাগে মোৰ ভিডিঅ'বিলাক ইমান নাচায় নেকি মানে মোৰ যিটো অঞ্চলত থাকোঁ বেচেৰীয়া অঞ্চল আমাৰ তেজপুৰৰ বা তেজপুৰৰ কি কোনসকল লোকে চাইতো মই নাজানো কিন্তু আজি আমাৰ ওচৰৰে এগৰাকী আহিছিলে তেখেতৰ জীয়ৰীৰ সৈতে তেওঁ মোক কৈছে যে তোমাৰ ভিডিঅ'বিলাক চাই থাকো আৰু তোমাৰ হাঁহিটোও খুব ভাল লাগে আৰু মানে কেতিয়াবা যদি মোবাইলটো ৰৈ যায় মানে তেওঁ সিহঁতে ছোৱালীয়ে কৈছে আৰু যে কিবা কাৰণে মোবাইলটো ষ্টপ হৈ গ'ল তেওঁ মানে কৈ মোবাইলডাল ভাঙি পেলাও নেকি ইমানেই ভাল পায় ভিডিঅ'বিলাক চাই গতিকে ভিডিঅ' যোগে তেওঁকো ধন্যবাদ অশেষ জ্ঞাপন জ্ঞাপন কৰিছো আমাৰ ঘৰৰ পৰা মাত্ৰ এক কিলোমিটাৰ দূৰত তেওঁ গতিকে মই সেই গমেই নাপাওঁ যে মোৰ ওচৰতো আপোনালোকে যে ইমান মৰম আদৰ কৰি আছে মোক হয়তো লগ পোৱা নাই তথাপিও আজি তেওঁলোককো লগ পায় ভাল লাগিল সেইকাৰণে ভাল লাগে আচলতে আৰু আজিৰ ভিডিঅ'টো বৰ বিশেষ নকওঁ আপোনালোকক আচলতে মই সেইকাৰণেই বনাইছোঁ তেওঁলোক তেওঁ ৰৈ আছে তেওঁ সদায় ভিডিঅ' এটা না না ভিডিঅ'টো নাহিলে ভাবে মোবাইলটো বেয়া হ'ল নেকি ছোৱালীক সোধে কি হ'ল মোবাইল বেয়া মোবাইল কিনি দিছ মই তাৰ ভিডিঅ' চাবলৈ নাপাওঁ ত' তেনেকুৱা ধৰণৰ বহুত ঠাইত হৈ আছে মোক ফোনো আহে বহুতে ফোন কৰি কয় আপুনি এটা শব্দত হ'লেও ভিডিঅ' এটা বনাব মই ৰৈ থাকোঁ তেনেকৈ বয়সস্থ লোকসকলে যেতিয়া মোক মৰম কৰে তাৰ কাৰণে মই মানে বহুত বেছি ভাল লাগে আচলতে আৰু কালি যিভাগ নাম পাতিছিলোঁ সেই নামভাগত আচলতে আৰু মই এতিয়াও কৈ দিছোঁ আমাৰ আচলতে যিভাগ ঘৰৰ নামঘৰ আছে আমিতো আমি আমি নাম নামঘৰ নামঘৰৰ মানুহে জানো আমাৰ মানে কি হয় বহুতে ভাবে মন্দিৰ বুলি ভাবে আচলতে মন্দিৰ নহয় আমাৰ নামঘৰে আছে আৰু নামঘৰৰ ভাগতে মই সেয়া হনুমানজীক সেয়া শুশ্ৰূষা কৰোঁ তেনেধৰণে কৰোঁ আৰু কনফিউজনটো থাকিব নালাগে আপোনালোকে চাবচোন যিমান বৃহৎ বৃহৎ ডাঙৰ নামঘৰ থাকিলেও ৰাজহুৱা নামঘৰ থাকিলেও তাতে নামঘৰভাগৰ ভগৱানৰ মানে সোঁহাতে ভগৱানৰ সোঁহাতে হনুমানৰ এটা খুব ডাঙৰ মূৰ্তি থাকে এনেকৈ প্ৰণাম কৰি থকা আৰু ইফালে গৰুৰ পক্ষী থাকে তেনেধৰণে থাকে গতিকে কনফিউজনবিলাক আনিব নালাগে হনুমানজী হৈছে আমাৰ মূল ভগৱানজনৰ ৰখীয়া হিচাপে থাকে ৰাম দুৱাৰে তুম ৰখুবা সতেনা আজ্ঞা বিনুপে চাৰে মানে হৈছে ৰামৰ দুৱাৰটোলৈ তুমি ৰখীয়া হিচাপে থাকা যেতিয়ালৈকে মানে তোমাৰ আজ্ঞাটো আমি পাব নোৱাৰোঁ হনুমানজীৰ আমি আজ্ঞা পাব নোৱাৰোঁ তেতিয়ালৈকে আমি ৰামৰ কৃপা পাব নোৱাৰোঁ বা মূল ভগৱানজনৰ ওচৰলৈ যাব নোৱাৰোঁ গতিকে কনফিউজনবিলাক বা মনত খেলি মেলিবিলাক আনিব নালাগে আচলতে আৰু এনেই ভিডিঅ'টো বনাইছোঁ যদিও এটা নতুন কথা আপোনালোকক ক'বলৈ চেষ্টা কৰিলোঁ আৰু কালি যিভাগ নাম পাতিছিলোঁ সেই নামভাগসকলে মই কৈছিলোঁ যে ডিব্ৰুগড় এগৰাকী জ্যোৎস্না চেতিয়া বৰমা হ'ব পাৰে খৰিও হ'ব পাৰে তেওঁ তেওঁ শৰাইভাগ আগবঢ়াইছিলে তেওঁ শৰাই ভাগকে মূল হিচাপে লৈ নগাঁৱৰ আমাৰ হিৰক শইকীয়া তেখেত আহিছিলে তেওঁলোকৰ পৰিয়ালেও দিছিলে আৰু আহি থাকোঁতেও তেওঁলোকৰ ঘৰতো গাড়ীখনৰ একে মানে ডিভাইডাৰত উঠি প্ৰায় বিছ মিটাৰমান মানে ডিভাইডাৰ উঠি গৈছিলে তেওঁ মোক কোৱা মতে কিন্তু তেওঁ ভাবিছে যে হয় হনুমান চালিচাই হওক বা তেওঁলোকে যে এই মন্দিৰভাগ নামভৰ ভাগলৈ আমাৰ আহিছিলে তাৰ কাৰণে তেওঁলোকে ৰক্ষা পৰিল গাড়ীখনত কোনো ধৰণৰ মানে স্ক্ৰেচ নপৰাকৈ তেওঁলোক বাছি গ'ল গতিকে এইবিলাক হৈছে ভগৱানৰ শক্তি ক'ৰবালৈ তেওঁ অহাই আহিছে ভক্তিভাৱেৰে ত' কোনোবা এজনে তেওঁক অকণমান অপকাৰ কৰিব বিচাৰিছিল যদিও সেই অপকাৰ তেওঁলোকৰ লগত নহ'ল আৰু তেওঁলোকে আহি মোক খুব ধুনীয়া এক উপহাৰ দি গৈছে সেই উপহাৰ চাওকচোন কিমান ধুনীয়া লাগিছে হয়নে ৰামদৰবাৰ ফটো এখন দি গৈছে ইয়াতে সকলোখিনি আছে যিখিনি মই আচলতে আপোনালোকৰ মাজত প্ৰচাৰ কৰি আছোঁ যাৰ দ্বাৰা আপোনালোকৰ সুফল পাব বুলি কৈ আছোঁ গতিকে এইখিনি কৰক আপোনালোকে খুব ভাল লাগে আপোনালোকৰ মৰম আশীৰ্বাদখিনি পালে খুবেই ভাল লাগে লগতে আমাৰ মংগলদেৱে সত্যপ্ৰিয়া হাজৰিকা সত্যপ্ৰিয়া হাজৰিকা তেখেতে আমাৰ নামঘৰ শৰাই যি কৰিম বুলি ভাবিছিলোঁ তাতে তেওঁ অকণমান মোক আচলতে মানে কোৱা নাছিল নোকোৱাকৈ তেওঁক অকণমান অৰিহণা পঠাই দিছে তেওঁ অৰিহণাটোও মই তাতে লগাই দিছোঁ বাকী যিসকল লোকে দুমাহ তিনিমাহ বা তাৰ আগৰ পৰা মোৰ লগত যোগাযোগ কৰি আছিলে এতিয়া চাওক মোৰ কথাবিলাক একদম পজিটিভ মানে মই ভাবোঁ কি এতিয়া চাওক কথাখিনি মানে কি কৈ দিব নালাগে আচলতে এতিয়া এতিয়া বহুতেই সুধি থাকে যে আপুনি নগাঁও কেতিয়া আহিব মৰিগাঁও কেতিয়া আহিব গুৱাহাটী কেতিয়া আহিব মই কেনেকৈ যাম কওকচোন মই কিয় যাম মোৰ এটা উদ্দেশ্য লাগিব যে কি কোনোবা এজন লোকে মোক ধৰি লওক মোক বিশেষভাৱে নিমন্ত্ৰণ জনাইছে মৰিগাঁৱলৈ সেই লোকজনৰ ওচৰলৈ যেতিয়া যাম মই তেতিয়া মই যিহেতু যামেই সেই জেগালৈ আকৌ কেতিয়া যাওঁ ঠিক নাই তেতিয়া মই ভিডিঅ' আকাৰে কৈ দিওঁ যে মই তালৈ যাম আপোনালোকে মোক লগ কৰিব পাৰিব তেনেকুৱা ধৰণৰ কথা কিন্তু কোনোবাই যদি সোধে মৰিগাঁও আপুনি কেতিয়া আহিব মই মৰিগাঁও গৈ কি ঘূৰি পকি ঘূৰি পকি আকৌ ঘৰে পাবহি লাগিব মোৰতো মৰিগাঁৱত কাম নাই গতিকে কোনোবাই যদি তেনেকৈ ধৰণে নিমন্ত্ৰণ দিয়ে তেনেহ'লে মই যাওঁ এতিয়া নিমন্ত্ৰণ আছে বহুত নিমন্ত্ৰণ আছে ঠিক তেনেকৈ গুৱাহাটীৰ নিমন্ত্ৰণ আছে বঙাইগাঁৱৰ এই এওঁলোকৰ নিমন্ত্ৰণ আছে মাইনে গৈ তেওঁ কৈছিলে বহুত দিনৰ পৰা তাৰপিছত আৰু ঠাই বিভিন্ন ঠাই কুক বঙাইগাঁৱৰ কোকৰাঝাৰৰ তেওঁ কোকৰাঝাৰৰ পৰা তেওঁ মোক কৈছিলে মই ভুলকৈ ক'লোঁ দেই ক্ষমা কৰিব কোকৰাঝাৰৰ তেওঁ তাৰপিছত গোৱালপাৰা আছে সৰ্থেবাৰী আছে আৰু সৰ্থেবাৰীৰ কথাটো এনেকুৱা যে সৰ্থেবাৰী মই যাম এই মাহতে যাম কোনদিনা যাওঁ ঠিক নাই গতিকে সময় সুবিধা মিলাই দুদিন তিনিদিন আগত মই সৰ্থেবাৰীৰ সকলো যিসকল লোক আছে তেওঁলোকৰ কাৰণে কৈ দিম আৰু সৰ্থেবাৰীৰ যিগৰাকী লোকে মোক যোগাযোগ কৰি আছে তেতিয়া তেওঁক লগ পাওঁ নে নাপাওঁ মোৰ চিন্তা লাগি আছে কাৰণ তেওঁ মোক কোৱা মতে তেওঁ মোক মানে ইমানেই তেওঁ মোৰ ভিডিঅ' বিলাক চাই ভাল পায় তেওঁ মোক মানে মন গৈছে আৰু কৈছে যে তেওঁ মোৰ লগাই দিব আৰু মোৰ পৰা আপোনাক এনেকুৱা কৰিলে পুলিচে লৈ যাব আৰু কিবাহে হ'বগৈ গতিকে মই নাযাওঁ বুলি তেওঁক কৈ আছো কিন্তু কম মই তেওঁ মোক এই এই যে ধেমালিয়ে কেই কথা কৈ আছো এইখিনি কথাও তেওঁ হাজবেণ্ডৰ লগতো আলোচনা কৰে গতিকে আমাৰ মাজত এটা খুব মানে সকলোৰে মাজত যে এক মানে বান্ধোন এটা সৃষ্টি হৈছে খুবেই মোৰ ভাল লাগে আচলতে আচলতে বুজাবুজিৰ মাজত যে আমি ইজনে সিজনক বুজি পোৱা হৈছো মই আছো তেজপুৰত আপুনি আছো আছে সৰ্থেবাৰীত আপুনি আছে তিনিচুকীয়াত আপুনি আছে গোৱালপাৰাত কোকৰাঝাৰত কিন্তু আমাৰ মাজত যিটো একতাটো বান্ধোনটো গঢ়ি তুলিছে নহয় জানো যে এগৰাকী কালি আমাৰ নাম নামভাগলৈ নগাঁৱৰ এজন পুলিচ বিষয়া তেওঁ ৰিটায়াৰ্ড হয় তেওঁ তেওঁক মই কৈছোঁ ফোন কৰিছোঁ আপুনি আহিব বুলি ভাবিছিলোঁ নামলৈ আপুনি এতিয়ালৈকে আহি পোৱাহি নাই মই আপোনাক মই মানে ভাবিছিলোঁ কাৰণ তেওঁৰ লগত মোৰ এটা খুব ঘৰুৱা সম্পৰ্ক হৈ উঠিছে যদিও মই তেওঁক ফোনত এক্সট্ৰাকৈ নিমন্ত্ৰণ নিদিলোঁ মানে মোৰ পিছত বেয়াও লাগিছে কিন্তু মই ভাবিছিলোঁ তেওঁ এনেধৰণে নিম তেওঁ মোৰ ব্যস্ততাটো তেওঁ জানে দেখিছে তো ভাবিছিলোঁ তেওঁ আহি পাব কিন্তু যেতিয়া মই ফোন কৰিলোঁ তেওঁ আছিল ঘৰৰ বাহিৰত তেওঁ মানে মোটামুটি ডেৰ ঘণ্টামানৰ ভিতৰত ঘৰৰ পৰিবাৰ তেখেতৰ পুত্ৰৰ সৈতে মিলি আহি আমাৰ ঘৰলৈ তেওঁ নামলৈ বুলি আহিল গতিকে ইমানখিনি এটা কৰি তুলিব চেষ্টা কৰিছোঁ মৰমৰ বান্ধোন আপোনালোকৰ মাজত ভাল লাগে আৰু কালি ৰাতি মোবাইলত এটা ষ্টেটাছ দিছিলো যে মই এইবাৰ বিহুত উজনিত পাতিমগৈ উজনিত পাতিম বুলি কোৱাৰ পিছত কিমান যে মোৰ মেছেজ আহিছে কেতিয়া আহিব কেতিয়া আহিব মানে বিহুলৈ যে বুলি কৈছিল এতিয়া সকলোৰে মনটো ভাল লাগিছে কিন্তু সেইটো মই এনেই কৈছিলো দেই ইয়াৰ যোগেদি মোক কৈ দিছো ভিডিঅ' যোগেদি এনেই কৈছিলো আৰু আজি ভিডিঅ'টো হাঁহি থাকোতে গ'ল দিয়ক এতিয়া মই গৈ আছো কোনোবা এখন ঠাইলৈ তেজপুৰৰ ওচৰ পাজৰ যদিও নাযাম বুলি ভাবিছিলোঁ কাৰণ এদিন দেৰিকৈ গ'লে আকৌ তেখেতৰ পিছুৱাই যাবগৈ আৰু এই দেওবাৰে চাগে মই গহপুৰৰ ফালে যোৱা এটা প্ৰ'গ্ৰাম আছে গহপুৰৰ ফালে যাম আৰু এই মাহতে মই শিৱসাগৰ আৰু যোৰহাটৰ অনুষ্ঠানটো লৈছোঁ ঠিক তেনেকৈ এই মাহত এবাৰ গুৱাহাটী যাম এবাৰ সৰ্থেবাৰী যাম এইকেইটা অনুষ্ঠান মই কৰিম মানে যদিও আৰম্ভ হৈছে সেই বছৰটো তই মানে মাহটো মোক কৈ দিছোঁ শুনি ল'ব ধুনীয়াকৈ কাৰণ তেওঁলোকে আপোনালোকে ধুনীয়াকৈ মোক যোগাযোগ কৰিব পাৰিব যে প্ৰথম মই প্ৰথম বুলি নহয় মানে এই মাহত মই গুৱাহাটী এবাৰ যাম এবাৰ সৰ্থেবাৰীলৈ যাম এবাৰ যাম হয়তো এক ৰাতি বা দুৰাতি থকাকৈ শিৱসাগৰ আৰু যোৰহাট তেওঁলোকৰ কালিও যোৰহাটৰ পৰা লোক আহি মোক মই নিজে নোযোৱাৰ কাৰণে তেওঁলোকে মোক আহি টোপোলা দি নিমন্ত্ৰণ দি গৈছে তেওঁলোকৰ ঘৰলৈ যাবই লাগিব আৰু যোৰহাটৰ বহুত লোকে যোগাযোগ কৰি আছে গতিকে মই যোৰহাটলৈ যাম আৰু শিৱসাগৰলৈও যাম আৰু ঠিক তেনেকৈ নগাঁও ঘৰৰ পৰা আজিকালি ওচৰ হ'ল নগাঁৱলৈ অহা যোৱা চলিয়ে থাকে ঠিক তেনেকৈ বিশ্বনাথ চাৰিআলিলেও এবাৰ যাম বিশ্বনাথ চাৰিআলি আৰু নগাঁওটো বৰ বিশেষকৈ নকওঁ কাৰণ আমাৰ ওচৰতে হৈ যায় সন্ধিয়া মই মানে ছটা বজাত ওলাই গ'লেও ৰাতি মই দহটা বজাত আহি পোৱাকৈ নগাঁও আৰু বিশ্বনাথ চাৰিআলি হৈ যায় গতিকে সেইটো এটা কথা নহয় কিন্তু দীঘলীয়া যাত্ৰা হিচাপে সৰ্থেবাৰী এবাৰ যাম ঠিক তেনেকৈ গুৱাহাটী এবাৰ যাম শিৱসাগৰ ডিব্ৰুগড় এবাৰ যাম বাকীখিনি আৰু ওচৰে পাজৰে যিসকলে নিমন্ত্ৰণ আছে কৰি থাকিম গতিকে আজিৰ ভিডিঅ'টো এনেধৰণে পাৰ কৰি দিলোঁ নাজানো আপোনালোকে ভালেই পালে নে বেয়াই পালে নে মোৰ কথাকেই কৈ থাকিলোঁ সেয়াই আৰু আপোনালোক সকলো ভালে থাকিব আৰু সকলোৰে কুশল মংগল কামনা কৰি আজি এই ভিডিঅ'টো এৰিছোঁ আৰু যিহেতু চৰ্দি ঠাণ্ডাৰ বতৰ অকণমান মানে ঠাণ্ডাটো বেছি লাগে ৰাতিপুৱা সময়ত মানে মাতটো একদম বহি যায় আজিতো তেনেকুৱাই ভাবিছিলোঁ উঠিব নোৱাৰিম বুলিয়ে ভাবিছিলোঁ ইমান মানে মাতটো নোলাব বুলিয়ে ভাবিছিলোঁ কিন্তু ভগৱানৰ আশীৰ্বাদ ভগৱানৰ কৃপা যে মই মাতটো আকৌ মোটামুটি ভাল হ'ল আৰু আজি মই এখন ঘৰত তেজপুৰৰে মানে সোণিতপুৰৰে বজৰং বান্ধখন পঢ়িম তেখেতৰ ঘৰতো কিবা অলপ বাধা বিঘিনি হৈ আছে আৰু বজৰং বান্ধৰ লগত জড়িত হৈ বহুতকেইটা কথা আছে আজি যিহেতু এনেধৰণৰ কথাবোৰ কোৱা নাই গতিকে এইখিনি কথা নকওঁ পিছত কেতিয়াবা ক'ম আৰু বান পঢ়ি অহাৰ পিছত সকলোৱে যে সমানে সমানে সুফল পাইছে তেনেকুৱাও নহয় কিছুমান লোকৰ ঘৰত সুফল হোৱাও নাই সেইটোও কৈ দিছোঁ সুফল হোৱা নাই মানে কি যে পজিটিভিটিখিনি আহিছে কিন্তু যিটো কামৰ কাৰণে তেওঁ হেৰি কৰিছে কিন্তু কিছুমানে অকণমান মনত দুখ কৰি কিছুমান কথা কৈ দিয়ে তেনেধৰণৰ কথাত মই অলপ আঘাত পাওঁ কাৰণ মইতো সেয়াই আৰু আপোনালোকৰ কাৰণে নিস্বাৰ্থভাৱে কৰি আছো নহয় জানো গতিকে আপোনালোক ভালে থাকক কুশলে থাকক আৰু আজিৰ ভিডিঅ'টো ইমানেই ইমানেই আৰু ধন্যবাদ